মুহূর্তত লৈ আহিছো এটা দুখৰ খবৰ কিয়নো জনপ্ৰিয় কণ্ঠশিল্পী মনোৰঞ্জন গগৈ আৰু নাই শনিবাৰে নিজ বাসগৃহত এক দুৰ্ঘটনাগ্ৰস্ত হৈছিল শিল্পীজন কিন্তু আজি পুৱা এই পৃথিৱীৰ পৰা মেলানি বাগিছে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীয়ে বিভিন্ন জনপ্ৰিয় গীতত কণ্ঠ নিগৰাইছিল শিল্পীগৰাকী আৰু শিল্পীগৰাকীৰ মৃত্যুত এতিয়া ৰাজ্যজুৰি শোকৰ ছা আমি জনাই আছো এই মুহূৰ্তত জনপ্ৰিয় কণ্ঠশিল্পী মনোৰঞ্জন গগৈ আৰু নাই শনিবাৰে নিজ বাসগৃহত তেওঁ দুৰ্ঘটনাগ্ৰস্ত হৈছিল আৰু আজি পুৱা খন্তেক সময়ৰ পূৰ্বে তেওঁ এই পৃথিৱীৰ পৰা মেলানি মাগিছে বিভিন্ন কালজয়ী তথা জনপ্ৰিয় গীতত কণ্ঠ নিগৰাইছিল এগৰাকী শিল্পীয়ে শিল্পীগৰাকীৰ মৃত্যু তেতিয়া ৰাজ্যজুৰি শোকৰ ছা আৰু শিল্পী মহলত এতিয়া শোকৰ ছা বিৰাজমান আমি জনাই আছো এই মুহূৰ্তত আশীৰ দশকত যথেষ্ট জনপ্ৰিয় গীতেৰে অসমৰ সংগীত জগতখনলৈ অতুলনীয় অৱদান আগবঢ়াই থৈ যোৱা জনপ্ৰিয় কণ্ঠশিল্পী মনোৰঞ্জন গগৈ আৰু নাই শনিবাৰে নিজ বাসগৃহত তেওঁৰ এটা দুৰ্ঘটনাগ্ৰস্ত হৈছিল আৰু আজি পুৱা সেই দুৰ্ঘটনাত যিহেতু তেওঁ আঘাতপ্ৰাপ্ত হৈছিল আৰু আজি পুৱা তেওঁ নিজ বাসগৃহতেই এই পৃথিৱীৰ পৰা মেলানি মাগিছে জনপ্ৰিয় কণ্ঠশিল্পীগৰাকীয়ে বিগত সময়ছোৱাত অসমৰ শিল্পী অসমৰ সংগীত জগতখনলৈ যথেষ্ট অতুলনীয় অৱদান আগবঢ়াই গৈছে যি অৱদানে অসমৰ সংগীত জগতখনত এক সুন্দৰৰ সৃষ্টি কৰিছিল বুলি ক'ব লাগিব কিয়নো আশীৰ দশকৰ এইগৰাকী শিল্পীয়ে অতি সুন্দৰভাৱে অতি সাৱলীলভাৱে তেওঁ কণ্ঠৰ যি সুৰ নিগৰাইছিল তেওঁৰ কণ্ঠৰে আৰু অতি সাৱলীল এটা কণ্ঠ আছিল তেওঁৰ আৰু যি কণ্ঠৰ জৰিয়তে তেওঁ সমগ্ৰ ৰাজ্যজুৰি পৰিচয় হৈছিল আশীৰ দশকৰ এইগৰাকী জনপ্ৰিয় কণ্ঠশিল্পীৰ হৈছিল এটা দুৰ্ঘটনা যিহেতু তেওঁৰ ঘৰত জানিব পৰা মতে এক বিশেষ সূত্ৰ অনুসৰি তেওঁৰ বাসগৃহত কিছু নিৰ্মাণ কাৰ্য চলি আছিল আৰু নিৰ্মাণ কাৰ্য চলি থাকোঁতেই এখন ডাম্পাৰে তেওঁক আঘাত কৰিছিল দুৰ্ঘটনাগ্ৰস্ত হৈছিল আৰু তাৰ পাছত তেওঁক চিকিৎসালয়লৈ লৈ যোৱা হৈছিল বুলিও জানিব পৰা গৈছে কিন্তু আন এক সূত্ৰৰ মতে খবৰ পোৱা অনুসৰি তেওঁৰ ইতিমধ্যে যিহেতু মৃত্যু ঘটিছে আজি পুৱা খন্তেক সময়ৰ পূৰ্বে আৰু তেওঁ চিকিৎসালয়ত মৃত্যুবৰণ কৰিছে ক্ষমা কৰিব আমাৰ কিছু যদি কওঁতে ভুল হৈছিল তেন্তে ক্ষমা কৰিব তেওঁৰ চিকিৎসালয়লৈ লৈ যোৱা হৈছিল শনিবাৰে তেওঁ নিজ বাসগৃহত দুৰ্ঘটনাগ্ৰস্ত হৈ হৈছিল তেওঁক চিকিৎসালয়লৈ লৈ যোৱাৰ পাছত চিকিৎসালয়ত তেওঁৰ মৃত্যুৰ ঘটে বুলি জানিব পৰা গৈছে এক খবৰ পোৱা অনুসৰি তেওঁৰ বাসগৃহত শনিবাৰৰ দিনা যিহেতু তেওঁৰ বাসগৃহত কিছু নিৰ্মাণ কাৰ্য চলি আছিল আৰু নিৰ্মাণ কাৰ্য চলি থকাৰ সময়তে এখন বাহনে তেওঁক খুন্দা মাৰিছিল আৰু যাৰ বাবে তেওঁক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল আৰু চিকিৎসালয়ত ভৰ্তি কৰোৱাৰ পাছত আজি পুৱাৰ ভাগত তেওঁ এই সংসাৰৰ পৰা মেলানি মাগিছে অতি সাৱলীলভাৱে এইগৰাকী শিল্পীয়ে আশীৰ দশকত অসমৰ সংগীত জগতৰ ক্ষেত্ৰত বৰ্তমানলৈকে যি অনবদ্য অৱদান আগবঢ়াই গ'ল এই অনবদ্য অৱদান কিন্তু সকলোৱে স্মৰণ কৰিব চিৰদিন তেওঁক আমাৰ মাজত জীয়াই ৰাখিব বিহুতলীলৈ আহিলা বুকুৰ মৰম যাচিলা লাজুক লাজুক চাৱনিৰে চেনাই কিয় বাৰু মন মহিলা এই জনপ্ৰিয় গীতটিত কণ্ঠ নিগৰাইছিল সকলোৰে মৰমৰ অতি নম্ৰ বিনয়ী আৰু প্ৰখ্যাত কণ্ঠশিল্পী মনোৰঞ্জন গগৈ তেওঁ আৰু বিহুতলীলৈ গাবলৈ এই গীত গাবলৈ তেওঁ আৰু নাহে কিয়নো শনিবাৰে এক দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হৈ চিকিৎসালয়ত ভৰ্তি কৰোৱা এইগৰাকী জনপ্ৰিয় কণ্ঠশিল্পীৰ মনোৰঞ্জন গগৈ বৰ্তমান এই পৃথিৱীৰ পৰা মেলানি মাগিছে পুনৰ জনাইছো বিহুতলীলৈ আহিলা বুকুৰ মৰম যাচিলা লাজুক লাজুক চাৱনিৰে চেনাই কিয় বাৰু মন মহিলা এই গীতটি গাবলৈ বিহুতলীলৈ পুনৰ আৰু নাহে শিল্পী মনোৰঞ্জন গগৈ কিয়নো জনপ্ৰিয় কণ্ঠশিল্পী মনোৰঞ্জন গগৈ আৰু নাই শনিবাৰে নিজ বাসগৃহত দুৰ্ঘটনাগ্ৰস্ত হৈছিল শিল্পীজন যিহেতু জানিব পৰা মতে এক বিশেষ সূত্ৰৰ জৰিয়তে জানিব পৰা মতে তেওঁৰ বাসগৃহত নিৰ্মাণ কাৰ্য চলি আছিল আৰু নিৰ্মাণ কাৰ্য চলি থকাৰ সময়তে এখন বাহনে তেওঁক আঘাত কৰিছিল বুলি জানিব পৰা গৈছে আৰু তাৰ পাছত তেওঁক চিকিৎসালয়লৈ লৈ যোৱা হৈছিল কিন্তু চিকিৎসালয়ত আজি পুৱা তেওঁ পৃথিৱীৰ পৰা মেলানি মাগে বিভিন্ন জনপ্ৰিয় গীতত কণ্ঠ নিগৰাইছিল শিল্পীগৰাকীয়ে আৰু অসমৰ শিল্প সংস্কৃতিৰ জগতখনলৈ অনবদ্য অৱদান আগবঢ়াই গৈছে এইগৰাকী জনপ্ৰিয় কণ্ঠশিল্পীয়ে শিল্পীগৰাকীৰ মৃত্যুত এতিয়া ৰাজ্যৰ শিল্পী মহলৰ লগতে সমগ্ৰ ৰাজ্যজুৰি শোকৰ ছা পৰিছে
আৰু ঈশান নিউজৰ তৰফৰ পৰাও এইগৰাকী জনপ্ৰিয় কণ্ঠশিল্পীলৈ জনাইছোঁ সহস্ৰ প্ৰণাম।